আভিয়তি এটা পিছত পুনৰ স্বাগতম আৰু এই মুহূৰ্তত আমি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ভাষ্য আগবঢ়াম তেওঁ কি কলে এই গুটে উদ্ধাৰ অভিযান সম্পৰ্কে যেতিয়া অসমৰ আছিলে দুগৰাকী শ্রমিক আমাৰ বাবে খুব আনন্দৰ বিষয় আৰু সন্তুষ্টিৰ বিষয় যে মই খবৰ পোৱা মতে শ্রমিকসকলৰ উদ্ধাৰ কাৰ্য আৰম্ভ হৈছে 41 জন শ্রমিক হুৰংগৰ পৰা উলাই আহিছে বাকিকেজনো হয়তো এই সময়ছোৱাত উলাই আহিলে যথেষ্ট চিন্তা আছিলে অসমৰো দুজন আছিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া উত্তৰাঞ্চলৰ মুখ্যমন্ত্ৰী ধামী ডাঙৰীয়া আৰু আমাৰ গোটেই NDRF সেনাবাহিনী সকলোৱে লগ লাগি অসম্ভৱ এটাকো সম্ভৱ কৰিলে মই সকলোকে অসমবাসী ৰাইজৰ হৈ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো সবচে পহিলে তো বাবা মোখনাথ জী কো নমন কৰতা হওঁ প্ৰণাম কৰতা হওঁ কি উনকি কৃপা সে ইয়ে আজ এক বহুত চুনৌতিপূৰ্ণ কাম জিসমে হামারে শ্রমিক ভাই 16 দিনো সে ভি লগাতার অন্দর সংঘর্ষ কর রহে থে আর পুরা দেশ উনকে লিয়ে বাহার সংঘর্ষ কর রহা থা ইস পুরে অভিযান মে লগে হুয়ে সভি কর্মচারিও কো সভি কার্মিকো কো মিডিয়া সে ভি থে উন সমেত মে সবকা ধন্যবাদ করতা হুঁ কি ইস বহুত হি কঠিন আর চুনৌতিপূর্ণ কাম কো सभी लोगों ने अपना सहयोग प्रदान किया और बहुत चुनौतीपूर्ण काम होते हुए भी हमारी एजेंसियां इस काम में लगी तो निश्चित रूप से जो कठिन काम भी हमारे लिए आसान हो गया मैं उनका भी धन्यवाद करता हूं आगे आने वाले समय में हम ये जो जितने भी हमारे इस प्रकार के टनल उत्तराखंड के अंदर चल रहे हैं उन सभी की समीक्षा भी करेंगे और वैसे तो भारत सरकार ने इसमें सेफ्टी ऑडिट कर दिया है मैं सभी श्रमिक भाइयों को उनके उज्जवल भविष्य के लिए उज्जवल जीवन के लिए मैं उनको सबको शुभकामनाएं देता हूं उनके परिजनों को भी उनको भी शुभकामनाएं देता हूं आई रियली फील गुड क्योंकि मेरा पापा फाइनली बाहर आ चुका है और मैं गवर्नमेंट को भी थैंक्स कहना चाहूंगी कि गवर्नमेंट हैज ट्राइड देयर बेस्ट जितना हो सके उन्होंने उन लोगों ने ट्राई किया मजदूरों को बाहर निकालने के लिए तो मैं यही कहूँगी और मेरे पापा से बात हुई थी कि पापा बाहर आ चुका है और बोल रहा था कि मेडिकल में हूँ ट्रीटमेंट के लिए तो मन को अच्छा लगा तुम्हारे साथ बात हुआ तुम्हारे साथ बात हुई हाँ हुआ तो उसने क्या बोला तुमसे तुम्हारे साथ क्या बातचीत हुई पापा के साथ ज्यादा कुछ नहीं बस पूछा कि घबराने की कोई बात नहीं मैं ठीक हूँ और अभी मेडिकल में हूँ ट्रीटमेंट के लिए আর এই ছোৱালীয়ে ইতিমধ্যে কন্যায় কথাখিনি কৈছে যে পিতৃৰ সৈতে তেওঁৰ কি ধৰণে কথা বতৰা হ'ল বা পিতৃয়ে কি কি ক'লে যিহেতু পিতৃ সেই আন 40গৰাকীৰ সৈতে ৰামপ্ৰসাদ নাৰ্জাৰীও তাত আবদ্ধ হৈ আছিল আৰু পিতৃৰ সম্পৰ্কে এইখিনি কথা তেওঁৰ কন্যাই দাঙি ধৰিলে আৰু এই মুহূৰ্তত আমি যিখিনি দৃশ্য দেখুৱাইছোঁ সেয়া পুষ্কৰ সিং ধামী উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আদৰি অনাৰ মালা পিন্ধাই আদৰি অনাৰ এইখিনি দৃশ্য কিয়নো সোতৰটা দিন তেওঁলোকে ভিতৰত কটাই এনেকৈ ওলাই আহিবলৈ সক্ষম হৈছে আৰু এই এই মুহূৰ্তত আমি ৰামপ্ৰসাদ নাৰ্জাৰীৰ পিতৃৰ ভাষ্য আগবঢ়াম এই মুহূৰ্তত মানে গম পাইছে মানে আমি ল'ৰাৰ লগতো কথা পাতিছো অলপ আগতে তেওঁ মোৰ ল'ৰাজনে মানে এম্বুলেঞ্চৰ ভিতৰত আছিল ল'ৰাজনে মোক ক'ল বোলে বাবা মোক চিন্তা কৰিব নালাগে মই ভালেখিনি আছোঁ একো চিন্তা নকৰিবা আমি বৰ্তমান এম্বুলেঞ্চৰ ভিতৰত সোমায়ো মানে এম্বুলেঞ্চতে ডক্টৰবিলাকে আছে তেওঁলোকে আমাক চিকিৎসা লৈ আছে মোৰ ল'ৰাজনে ক'লে ল'ৰাজন ওলাই অহাৰ কাৰণে মোৰ মনটো বহুত ভাল লাগিছে আৰু লগতে মই চৰকাৰক বিটিআৰ চৰকাৰ বা অসম চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰক মোৰ আশীৰ্বাদ জনাইছোঁ দেৱভূমিত জীৱনৰ জয় আৰু উত্তৰকাশীৰ এই যি এক শ্বাসৰুদ্ধকাৰী যি এক অভিযান সেই অভিযানৰ অন্তত এই প্ৰায় 17টা দিন ধৰি প্ৰায় 4.5 ঘণ্টাৰো অধিক সময় ধৰি চলা এই অভিযানৰ অন্তত অৱশেষত সফলতাৰ হাঁহি সকলোৰে মুখত বিৰিঙি উঠিল কিয়নো এজন এজনকৈ যেতিয়া 41গৰাকীকৈ শ্ৰমিকক সুকলমে উলিয়াই অনা গ'ল আৰু তেওঁলোকক এতিয়া চিকিৎসকৰ পৰা তেওঁলোকৰ চেক আপৰ পৰা গোটেইখিনি ব্যৱস্থা কৰা হৈছে আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বানটোৱে আছিল যে ভিতৰত তেওঁলোক যি ধৰণে আবদ্ধ হৈ আছিল আৰু প্ৰায় 60 মিটাৰমান ঠাই 60 মিটাৰমান এটা অংশ তাত আহি পৰিছিল গোটেই সেই ভগ্ন ভাগি পৰা যিখিনি অংশ বা
খহি অহা যিখিনি মাটিৰ দম তাত সেয়াবদ্ধ হৈ আছিল। অবশেষত প্ৰথমে তাত অগাৰ মেচিন ব্যৱহাৰ কৰা হ'ল, অগাৰ মেচিন বাৰ বাৰ বন্ধ হৈ পৰিল, তাৰপিছত আকৌ বাৰে বাৰে অগাৰ মেচিন বন্ধ হৈ পৰাহি ঠাইত আকৌ উদ্ধাৰ অভিযান চলিল। আৰু এই ধৰণে দেওবাৰে যি সিদ্ধান্ত হ'ল যে এতিয়া মেনুৱেল ড্ৰিলিং আৰম্ভ হ'ব, সেই মেনুৱেল ড্ৰিলিং কেনেকৈ কৰা হ'ব আটাইতকৈ প্ৰত্যাহ্বানমূলক এইখিনি সময় সেইখিনি সিদ্ধান্ত এই ধৰণৰ হ'ল যে বাৰগৰাকী ৰাথল মাইনাৰ্ছ, আৰু এই মুহূৰ্তত আমি দুটাকৈ দৃশ্য আপোনালোকক দেখুৱাইছোঁ, ইয়াক যি অসমৰ দুগৰাকী বৰ্তমান তেওঁলোক সঞ্জয় বসুমতাৰী আৰু ৰামপ্ৰসাদ নাৰ্জাৰী, তেওঁলোক দুয়োগৰাকীকে সুকলমে যিহেতু উদ্ধাৰ কৰা হৈছে, ঘৰখনৰ পৰিৱেশ বা ঘৰ দুখনৰ মাজত যি এক আনন্দ মুখৰ এতিয়া পৰিৱেশ, স্বস্তিৰ নিশ্বাস, স্বাভাৱিকতে 17টা দিন তেওঁলোকে ভিতৰত সোমাই আছিল। দেওবাৰে সেই ৰেট হোল মাইনাৰ্ছসকলক অনা হৈছিল, ৰেট হোল মাইনাৰ্ছ যি অবৈধ 2014 চনতে সেয়া অবৈধ কৰা হৈছিলে, কিন্তু সেই ৰেট হোল মাইনিঙৰ সেইসকল লোকে, তেওঁলোকৰ 12জন আছিল, তেওঁলোকৰ সেই 12জনীয়া দলটোক কিছু সঁজুলি ভাৰতীয় সেনাই যোগান ধৰিছিল, আৰু তেওঁলোকে 24 ঘণ্টাতে সেই বাকী ৰৈ যোৱা প্ৰায় 47 মিটাৰমান সময়ছোৱাত আৱদ্ধ হৈ পৰিছিলে। 47 মিটাৰমান অগাৰ মেচিনে খান্দি ড্ৰিল কৰি, আৰু এই মুহূৰ্তত আমি ৰামপ্ৰসাদ নাৰ্জাৰীৰ পৰিয়ালৰ কিছু ভাষ্য আমি আগবঢ়াবলৈ বিচাৰিম। মনটো ভাল লাগিছে, বহুত ভাল লাগিছে, আৰু মোৰ হাজবেণ্ডো ওলাবাৰ পাইছে, আৰু এইটো হস্পিটেলত গৈছে বোলে, মোৰ বুঢ়াজনত কটাবো ফাটিছে, এখন ফাটিছে, বুঢ়া কি ক'লে, মোৰ বুঢ়াটো কৈছে চিন্তা কৰিব নালাগে, মই ঠিকে আছে, মই ভালে আছে, এরকম কৈছে, আৰু এখন হস্পিটেলত গৈছে বোলে ট্ৰিটমেণ্ট কৰবাৰ জন, কিন্তু বুকু বন্ধু আজিবাৰজন এরকম হয়েছে, ভালে ভাল ওলাবার পাইছে, আর সরকারের বা থ্যাংক ইউ, ভগবানের থ্যাংক ইউ। পরিয়ালের মাজত আনন্দমুখর পরিবেশ, হাতখালি সকলে বজাইছে, হাত চাপরি বজাইছে, আর কারণটো হয়েছে যে সকলমে তেওঁলোকক উদ্ধার করব পৰা গৈছে, তেওঁলোক সকলমে উদ্ধার হয়েছে। এই ধরনের পরিয়ালের মাজত ইয়াত আনন্দমুখর এটা পরিবেশ, ষষ্ঠীর নিশ্বাস, 17টা দিন ভিতর নিজের ঘরের মানুষ আবদ্ধ হয়ে আছে, তার বাকি সকলের সঙ্গে স্বাভাবিকতে তেওঁলোকৰ বাবে প্রতিটো ক্ষণ একোটা দিন ধরনের তেওঁলোকৰ হয়তো পার হয়েছিল। অবশেষত এই ভাল খবরটো আহিল প্রায় 8 বজাৰ ঠিক কেইটামান মিনিট পূর্বে, আজি সন্ধিয়া, আর তারপরে দেখা গেছে ঘরকেইখনত এই ধরনের আনন্দমুখর একটা পরিবেশ। আমি যে সঞ্জয় বসুমতারী ভগ্নীর ভাষ্যও আমি আগবঢ়াবলৈ চেষ্টা করিম, কি ধরনের তেওঁলোকে অপেক্ষারত আসলে এই ভাল খবরটোর বাবে। অবশেষত এই ভাল খবরটো আহিল দেবভূমির পৰা। এতিয়া দাদা চন্দ্ৰ লগত কথা পাতিব পাৰিলোঁ, কেনেকুৱা আছে এতিয়া? এতিয়াতো ভালে আছে, ভিতৰত কিবা 108ত ভিতৰত ভালে আছে, দাদা ভাই দুইজনেও ভিতৰত ভালে আছে। মোৰ দাদা এতিয়া ওলাবাৰ পাইছে, মোৰ মনটো খুব শান্তি লাগিছে, ফূৰ্তি লাগিছে। মেডিকেল লৈ যাই আছো, এনেকুৱা অকল দাদা দুইজনে লৈছে। তেওঁলোকে কথা পাতিছে, সাংবাদিক আমাৰ এতিয়াও আছে সেই ঘটনাস্থলী, তাত উদ্ধাৰ অভিযান চলিল, আমি যদি পাৰোঁ আমি তেওঁলোকৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিম। আমাৰ কেইবাটাও টীম সাংবাদিকৰ সেই ঘটনাস্থলীত আছিল, আৰু অহৰহ আজি যি ধৰণে দুপৰীয়াৰ ভাগত যি ক্ষিপ্ৰগতিত আগবাঢ়িছিল গোটেই উদ্ধাৰ অভিযান, আমি পোনপটীয়াকৈ আমাৰ সাংবাদিকে যিখিনি তথ্য তাৰ পৰা যুগুত কৰিছিল, আমাৰ কেইবাটাও কেমেৰাই সেই দৃশ্যবোৰ ধৰি ৰাখিছিলে, আৰু ভাইছো আমি পোনপ্ৰথমে আগবঢ়াবলৈ সক্ষম হৈছোঁ আমাৰ দৰ্শকক উদ্বিগ্নতাৰ সময়, আৰু এই মুহূৰ্তত সঞ্জয় বসুমতাৰী তাত আবদ্ধ হৈ থকাৰ পিছত তেওঁ মনৰ ভাৱখিনি, আচলতে তেওঁ ভিডিঅ' কলত যিখিনি কথা কৈছিলে, তেওঁ মনৰ ভাৱখিনি ব্যক্ত কৰিছিলে, কেনেকুৱা সময় তেওঁলোকে পাৰ কৰিছে সেইখিনি আগবঢ়াম এই মুহূৰ্তত। আলোচনা
Exclusive এই ভিডিওটো কেৱল নিউজ 18 অসম নৰ্থ ইষ্টৰ হাতত আৰু অসমৰ দুগৰাকী যে আবদ্ধ হৈ আছিল তাৰ এগৰাকী সঞ্জয় বসুমতাৰী তেওঁ যি কথা পাতিছে পৰিয়ালৰ লোকৰ হৈতে নিজৰ ঘৰৰ হৈতে ঘৰৰ মানুহৰ হৈতে যে ভিডিঅ' কল কৰিছিলে সেইখিনি মুহূৰ্তৰ সেই দৃশ্য ভিডিঅ' কল কৰাৰ সেইখিনি সময় সুকলমে উদ্ধাৰ কৰা হৈছে তেওঁলোকক এক্সক্লুচিভলি এই এই ভিডিঅ'টো কেৱল নিউজ 18ৰ হাতত আহি পৰিছেহি কেৱল নিউজ 18 অসম নৰ্থ ইষ্টে আমি এই ভিডিঅ'টো আপোনালোকক দেখুৱাইছোঁ উদ্ধার হওয়ার পিছত পোন প্রথমবারের বাবে ইয়া সঞ্জয় বসুমতারীক দেখা গৈছে এই ধরনের তেও সুস্থ হয়ে আছে হয় তেও কিছু সাপোর্ট হয়তো আসলে এইটা দিন মানসিকভাবে একটা বেলেগ ধরনের পরিবেশের মাঝে কল্পনা করব নোয়ারা পরিবেশের তার মাঝে পার করেছে তারপর পোন প্রথমবারের বাবে তার ভিডিও দেখা গৈছে এই ধরনের তে ঘর মানুষের সঙ্গে তেও ভিডিও কল যে করেছিল ভিডিও কলিংত যে দেখা গৈছে তেও কেটামান শব্দ কৈছে আর এই এই গোটেই দৃশ্যখিনি অপারেশন উত্তরকাশী উদ্ধারের পিছতে সঞ্জয় বসুমতার এক্সক্লুসিভ এই ভিডিওটি কেবল নিউজ 18 অসম নর্থ ইষ্টর হাতত আমি দেখাইছো আমার দর্শক এই ধরনের সঞ্জয় বসুমতারী রামপ্রসাদ নার্জারিও আসলে সঞ্জয় বসুমতারীর এই মুহূর্ত যে দৃশ্য আর এই ধরনের প্রায় 400 ঘন্টারও অধিক সময় পার হয়ে অবশেষত সফলতা অবশেষত জীবনের জয় সেই সুরঙ্গর ভিতর আবদ্ধ হয়ে থাকা 41গৰাকী লোকক উদ্ধার অভিযান সোতরটা দিন আবদ্ধ হয়ে থাকি অবশেষত দেবভূমির পর আহিল এই ভাল খবর ইয়ার সঙ্গে বাতরের বিদায় লম নমস্কার।